আৰু গুৱাহাটীলৈ পৰা আনেক ব্ৰেকিং নিউজ। কৰোনাৰ পৰা সুস্থ হোৱাৰ পৰিপ্ৰেক্ষিতত আজি এম এম চি এইচৰ পৰা যাবলৈ দিয়া হৈছে চাৰিজন লোকক। এই চাৰিজনৰ ভিতৰত আছে এটি এবছৰীয়া কণমানি আৰু মাতৃও। মুম্বাইৰ পৰা আহিছিল এবছৰীয়া কণমানি আৰহান আলী আৰু মাতৃ শেহনাজ বেগম। এই চাৰিজনক যাবলৈ দিয়াৰ পিছতে এম এম চি এইচত খালী হ'ল 96খন বেড। এম এম চি এইচত ভৰ্তি হোৱা 203জন ৰোগীৰ ভিতৰত সুস্থ হোৱাৰ বাবে এতিয়ালৈ 175জনক ঘৰলৈ যাবলৈ দিয়া হৈছে। আমি পুনৰবাৰ জনাইছো যে কৰোনাৰ পৰা সুস্থ হোৱাৰ পৰিপ্ৰেক্ষিতত যে এম এম চি এইচৰ পৰা যাবলৈ দিয়া হৈছে চাৰিজন লোকক। এই চাৰিজনৰ ভিতৰত আছে এটি এবছৰীয়া কণমানি আৰু মাতৃও। মুম্বাইৰ পৰা আহিছিল এবছৰীয়া কণমানি আৰহান আলী আৰু মাতৃ শেহনাজ বেগম। এই চাৰিজনক যাবলৈ দিয়াৰ পিছতে এম এম চি এইচত খালী হ'ল 96খন বেড। এম এম চি এইচত ভৰ্তি হোৱা 203জন ৰোগীৰ ভিতৰত সুস্থ হোৱাৰ বাবে এতিয়ালৈ 175জনক ঘৰলৈ যাবলৈ দিয়া হৈছে। আৰু আজিৰ দিনটোত মুঠ 29জনক বিভিন্ন চিকিৎসালয়ৰ পৰা ডিচাৰ্জ দিয়া হৈছে। আৰু আমি জনাইছোঁ যে কালাপাহাৰ টি বি হস্পিটেলৰ পৰা 17জনক, শিলচৰ মেডিকেল কলেজৰ পৰা 4জনক, এম এম চি এইচৰ পৰা 4জনক, কৰিমগঞ্জৰ পৰা 3জন আৰু ধেমাজি প্ৰায় জনক। আৰু অৰ্থাৎ আজিৰ দিনটোত সৰ্বমুঠ 29জনক সুস্থ হোৱাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে ডিচাৰ্জ দিয়া হৈছে। আমি আজি 4জন ডিচাৰ্জ দিলোঁ। এই 4জন ডিচাৰ্জ হোৱাৰ পিছত আমাৰ 104টা বেড খালী হৈছিল। এতিয়া ৰাতিপুৱাৰ পৰা এতিয়ালৈকে আৰু 9টা পজিটিভ পেচেণ্টছ আহিলে। চ' নাও দ্য বেড পজিশ্যন হেজ চেঞ্জ, চ' উই হেভ এবাউট 96 বেডছ ভেকেণ্ট। আৰু এটা লেণ্ডমাৰ্ক থিং ইজ আজি ডিচাৰ্জ লৈ পেলাই মানে আমাৰ ট'টেল এডমিটেড কেছ এই হস্পিটেলখনত 203 হৈ গ'ল, 200 পাৰ হৈ গ'ল। আমি 203 পেচেণ্টছ এডমিট কৰিছোঁ, তাৰ ভিতৰত 174 আমি এতিয়ালৈকে আমি ডিচাৰ্জ কৰিব পাৰিছোঁ উইদাউট এনি মৰ্টেলিটি।